everyone, welcome back to my channel Majoni's Kitchen. আজি মই বনাম টেস্টি চিকেন কাৰী প্ৰেছাৰ কুকাৰত। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। চিকেন কাৰী বনাবৰ কাৰণে মই 1 কিলো চিকেন লৈছো। এখিনি মই ভালকে ধুই লৈছো। 5টা ডাঙৰ সাইজৰ আলু লৈছো, মাজতে ফালি লৈছো। 2টা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো। 5টা কেঁচা জলকীয়া লৈছো। 1.5 ইঞ্চ আদা কাটি লৈছো। 20 ফুটা নহৰু লৈছো। এতিয়া এখিনি মই পেষ্ট বনাই লম। আমাৰ পেষ্ট হৈ গৈছে। এটা ডাঙৰ চাই বিলাহী মই এনেকৈ কাটি লৈছো। এটা ডাঙৰ চাই পিয়াজ স্লাইস কৰি লৈছো। এতিয়া মই গোটা মছলা হিচাপে লৈছো এখিলা তেজপাত, দালচেনি লৈছো, 2টা ডাঙৰ ইলাইচি লৈছো, 6টা সৰু ইলাইচি লৈছো, জালুক 6টা লৈছো, 6টা লং লৈছো, চফ লৈছো হাফ টিস্পুন, গোটা ধনিয়া লৈছো হাফ টিস্পুন, জাবিত্ৰী লৈছো, গোটা জিৰা লৈছো হাফ টিস্পুন, গুড়ি মছলা হিচাপে লৈছো ডাঙৰ চামুচেৰে 1 চামুচ চিকেন মছলা, ডাঙৰ চামুচেৰে 2 চামুচ কাশ্মীৰী লাল মিৰ্চ, ডাঙৰ চামুচেৰে 1 চামুচ গৰম মছলা, ডাঙৰ চামুচেৰে 1 চামুচ জিৰা আৰু ধনিয়াৰ মিক্স পাউডাৰ, ডাঙৰ চামুচেৰে 1 চামুচ হালধি, নিমখ আন্দাজ অনুসৰি লৈছো। চিকেন খিনি মই সৰিয়হ তেলত বনাম। এটা প্ৰেছাৰ কুকাৰত মই তেল দি গেছত উঠাই দিছো। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই প্ৰথমে তেজপাত খিলা দি দিছো আৰু বাকি গোটা মছলাখিনি এটা এটাকে ইয়াত দি যাম। এতিয়া অকমান লৰাই দিছো। এতিয়া ইয়াত মই কাটি লোৱা পিয়াজখিনি দি দিছো। পিয়াজখিনি অকমান ৰঙা হোৱালৈকে মই ভাজিম। পিয়াজখিনি ৰঙা হৈ গৈছে। এতিয়া ইয়াত মই আদা, নহৰু আৰু পিয়াজৰ যিটো পেষ্ট বনাই লৈছিলো সেই পেষ্টটো দি দিছো। এতিয়া ইয়াত মই এটা এটাকে গুড়ি মছলাখিনি দি যাম। মছলাখিনি ভালকে মিক্স কৰি লৈছো। আৰু বিলাহীখিনি দি দিছো। এতিয়া মই গোটেইখিনি আকৌ এবাৰ লৰাই ল'ম। অকমান পানী দি দিছো যাতে মছলাখিনি ভালকে ফ্ৰাই হয়। আমাৰ মছলাখিনিৰ পৰা তেল ওলাই গৈছে। এতিয়া ইয়াত মই আলুখিনি দি দিম। আৰু চিকেনখিনি দি দিছো। এতিয়া মই গোটেইখিনি ভালকে মিক্স কৰি লৈছো। ডাঙৰ বাটিৰে এবাটি পানী দি দিছো। এতিয়া মই প্ৰেছাৰ কুকাৰটো বন্ধ কৰি দিছো আৰু 2টা চিটি মাৰিবলৈ দিম। হাফখিনি ওলাই যোৱাৰ পাছত মই প্ৰেছাৰ কুকাৰৰ হাফৰখন খুলি দিছো
আমাৰ চিকেন কাৰী ৰেডি মোৰ এই ৰেচিপি আৰু ভিডিঅ যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক কৰক কমেন্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব